নিউজ লাইভৰ এটি প্ৰয়াস ৰিয়েল হিৰোজ। আৰু এতিয়া পৰিণত হ'ল এক আন্দোলনলৈ। দৰিদ্ৰ মেধাৱী শিক্ষাৰ্থীক সহায়ৰ বাবে ওলাই আহিল সাধাৰণ জনতাৰ পৰা ৰাজনীতিবিদলৈ। প্ৰতিকূলতাক নেওচি মেধাৰ যুঁজত জিলিকি উঠা শিক্ষাৰ্থীৰ বাবে আশাৰ নতুন ৰেঙনি কঢ়িয়াই আনিছে নিউজ লাইভৰ ৰিয়েল হিৰো। আৰু জিনিয়াছ একাডেমীয়ে আমাক জনাইছে যে সেই ছাত্ৰজনক তেওঁলোকে বিনামূলীয়াকৈ পঢ়োৱাৰ আশ্বাস দিছে। ধন্যবাদ জনাইছোঁ জিনিয়াছ একাডেমী। নিউজ লাইভৰ মুখ্য পৰিচালন সম্পাদক সৈয়দ জাহিৰ হুছেইনৰ ৰিয়েল হিৰো অনুষ্ঠান সম্প্ৰচাৰ হোৱাৰ পিছতেই মেধাৱী শিক্ষাৰ্থীৰ সংগ্ৰামৰ কাহিনী শুনি তেওঁলোকক সহায়ৰ বাবে আগবাঢ়ি আহিছে বহু শুভাকাংক্ষী। সাধাৰণ জনতাই নহয়, এইসকল ৰিয়েল হিৰোৰ কাষত থিয় দিছে স্বয়ং ৰাজ্যৰ মুখ্যমন্ত্ৰী তথা মন্ত্ৰী বিধায়ক। এই অনুষ্ঠান চলি থকাৰ মাজতেই মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে শিক্ষাৰ দায়িত্ব ল'লে ডিব্ৰুগড়ৰ মেধাৱী দৰিদ্ৰ ছাত্ৰী কাটৰিনা ডোলেৰ। শনিবাৰৰ ৰিয়েল হিৰোজ অনুষ্ঠানৰ পিছদিনাই মুখ্যমন্ত্ৰীক সাক্ষাতৰ সুযোগ পালে কাটৰিনাই। অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কেটৰিনাৰ দুবছৰ পঢ়াই দায়িত্ব ল'ব বুলি ইতিমধ্যে ঘোষণা কৰিছে আৰু লাহোৱালৰ বিধায়ক ঋতুপৰ্ণ বৰুৱাই মোক এছ এম এছ যোগে জনাইছে। আনজন ছাত্ৰৰ দায়িত্ব ল'বলৈ আগবাঢ়িছে নামৰূপৰ এজন ব্যৱসায়ী দিনেশ সোণোৱাল, তেওঁ মোক এছ এম এছ যোগে এইমাত্ৰ জনাইছে। জ্যোতিষমানৰ নামভৰ্তিৰ পঢ়াৰ দায়িত্ব ল'ব নামৰূপৰ ব্যৱসায়ী তথা সমাজকৰ্মী দিনেশ সোণোৱালে। আনহাতে এই অনুষ্ঠান চলি থকাৰ মাজতে হাইস্কুল শিক্ষান্ত পৰীক্ষাত অষ্টম স্থানপ্ৰাপ্ত ডিমৰ গুঞ্জানন বৰুৱাৰ ঘৰত উপস্থিত হয় যোৰহাটৰ সাংসদ কামাখ্যা প্ৰসাদ তাছা। নিউজ লাইভৰ ৰিয়েল হিৰো অনুষ্ঠানক সৰ্বশ্ৰেষ্ঠ আখ্যা দি সাংসদ তাছাই নিউজ লাইভৰ মুখ্য পৰিচালন সম্পাদক সৈয়দ জাহিৰ হুছেইনক এই ৰিয়েল হিৰোসকলৰ সহায়ৰ উদ্দেশ্যে এটা ট্ৰাষ্ট গঠনৰ অনুৰোধ জনায়, যি ট্ৰাষ্টলৈ দান বৰঙণি আগবঢ়াব পাৰিব ৰাজ্যৰ প্ৰতিজন হৃদয়বান লোকে। মাননীয় জাহিৰ হুছেইন ডাঙৰীয়া যিটো প্ৰগ্ৰেম ৰিয়েল হিৰো, বহুদিনৰ পৰা মই তেখেতক ব্যক্তিগতভাৱে কৈছোঁ যে এইটো এটা সকলোতকৈ উৎকৃষ্ট এটা প্ৰগ্ৰেম যিটো দিছে, মানুহৰ হৃদয় চুই যোৱা আৰু সকলোৰে আকাশ চুবৰ মন, এই চুবৰ মন যিটো আছে তাত আমি সহায় কৰিম। জাহিৰ হুছেইন ডাঙৰীয়াকো অনুৰোধ জনাম যে ৰিয়েল হিৰোসকলক সঁচাকৈ ৰিয়েল হিৰো বনাবৰ কাৰণে আমি এটা ট্ৰাষ্ট বনাবৰ কাৰণে তেখেতক অনুৰোধ কৰিছোঁ আৰু মই তেখেতে সন্মতি দিছে। মই ভাবোঁ এই বছৰৰ পৰা আৰম্ভ কৰিলে ভাল পাম। মই জাহিৰ হুছেইন ডাঙৰীয়া যথেষ্ট চেঞ্চিটিভ মানুহ। নিউজ লাইভৰ ষ্টুডিঅ'ত অংশগ্ৰহণ কৰা ছজন শিক্ষাৰ্থীৰ পাঠ্যপুথি আৰু অন্যান্য খৰচ বহন কৰাৰ প্ৰতিশ্ৰুতি দিয়ে অসম সাহিত্য সভাই। অসম সাহিত্য সভাই আমি কালি যেতিয়া আপোনালোকৰ সংবাদ মাধ্যমে এটা সুন্দৰ প্ৰচেষ্টা গ্ৰহণ কৰিছিল, তেতিয়া মই সেই সন্দৰ্ভত কৈছিলোঁ যে যদি তাত সাতজন আছে, সাতজনৰ আমি গোটেইখিনি তেখেতসকলৰ গ্ৰন্থ বা ছজন বা সাতজন যি হওক আমি সেইখিনি তেখেতসকলক গ্ৰন্থ প্ৰদান কৰিম। ভৰিৰে লিখি প্ৰথম বিভাগত উত্তীৰ্ণ হোৱা হোজাই জেবিন কৌছাৰৰ দুবছৰৰ পঢ়াৰ খৰচ আৰু স্বাস্থ্যসেৱাৰ সম্পূৰ্ণ দায়িত্ব ল'লে আজমল ফাউণ্ডেশ্যনে। লগতে বিভিন্নজনে সহায়ৰ হাত আগবঢ়ালে জেবিনলৈ। ৰেজাউল কেৰিম চৌধুৰী, তেওঁ অগপৰ হোজাই জিলাৰ সমিতিৰ সভাপতি, তেওঁ জেবিন কৌছাৰলৈ 50,000 টকা দিয়াৰ কথা কৈছে। মুঠৰ ওপৰত এই অনুষ্ঠানত অংশগ্ৰহণ কৰা 27 গৰাকী শিক্ষাৰ্থীৰ প্ৰতিগৰাকীয়ে প্ৰত্যক্ষ বা পৰোক্ষভাৱে হ'লেও আহিল সহায়ৰ হাত। অৱশ্যে এই অনুষ্ঠানতে দৰিদ্ৰ মেধাৱী শিক্ষাৰ্থীয়ে চৰকাৰলৈ আগবঢ়ালে কেতবোৰ পৰামৰ্শ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।